বিজেপিৰ বিধায়ক মৃণাল শইকীয়াৰ মন্তব্যক লৈ অব্যাহত আছে বিতৰ্ক। বিষয়টোক লৈ এইবাৰ পুনৰ মুখ খুলিছে মৃণাল শইকীয়াই। গৌৰৱ গগৈ আৰু যোৰহাট ইস্যু তল পেলাবলৈ তেওঁক লৈ এছামে বিতৰ্ক কৰিছে বুলি অভিযোগ কৰিছে মৃণাল শইকীয়াই। সেই ষড়যন্ত্ৰটো এইটো ডাঙৰ এটা কনস্পিৰেচি যে এই গৌৰৱ গগৈ ইস্যুটো তল পেলাবলৈ এইটো এটা আনিছে। এবাৰ নহয় DY365ত দুবাৰকৈ উজনি নামনিক লৈ বিতৰ্কিত মন্তব্য কৰা সন্দৰ্ভত বিধায়ক মৃণাল শইকীয়াই এতিয়া ওলোটা খৰ মাৰিছে। বিধায়কজনৰ মতে তেওঁ মন্তব্য কৰাই নাছিল। একাংশই তেওঁৰ মন্তব্য এটুকুৰা কাটি অনৰ্থক বিতৰ্কৰ সূচনা কৰিছে। সেই গোটেই ইণ্টাৰভিউটো কাটি কাটি এটুকুৰা উলিয়াই পেলাই সেইটো কাইলৈ পৰা লগাই দিছে। এটা ষড়যন্ত্ৰত মিলিত হৈ এনেকুৱা কৰিলে কিন্তু এই ভাৱটো বেছি জাগিবহে। মইতো বেলেগ এটা উদ্দেশ্য আগত ৰাখি কৈছিলোঁ, বেলেগ এটা দৃষ্টিভংগীৰে কথাটো কৈছিলোঁ। দুইটা বাইট যেতিয়া চাব, যোনে অকল টুকুৰাটো চাইছে তেখেতসকলে নুবুজিব, গোটেই সম্পূৰ্ণ বাইট চোৱা মানুহখিনিয়ে, সম্পূৰ্ণ বক্তব্য শুনা মানুহখিনিয়ে বুজিব। মুখ্যমন্ত্ৰীয়ে কৈছিল মৃণাল শইকীয়া এতিয়া বিজেপিতেই নাই। এই সন্দৰ্ভত বিধায়কজনে ক'লে মুখ্যমন্ত্ৰীক এবাৰ লগ পালে সকলো ঠিক হৈ যাব। মুখ্যমন্ত্ৰীৰ কাণৰ কাষত ফুচফুচ কৰাসকলৰ পৰা সাৱধান হ'বলৈ ক'লে মৃণাল শইকীয়াই। তেখেতৰ লগত মোক ভাল সম্পৰ্ক, খুব ভাল সম্পৰ্ক, এবাৰ লগ পালেই সকলো শেষ হৈ যাব। সেইদিনানো কৈছোঁ তেখেতো সাৱধান হ'ব হ'ল। তেখেতৰ চাৰিওফালে কাণত ভুনমুনাই থকা মানুহকেইজনে উজনি নামনি কৰা বিধায়ক শইকীয়াক সকিয়নি অবিভক্ত কলিতা ছাত্ৰ সন্থাৰ। বিধায়কজনক ৰাজহুৱাকৈ ক্ষমা খুজিবলৈ আহ্বান জনাই সন্থাটোৰ সকিয়নি মৃণাল শইকীয়াই নামনি অসমত সোমাব পাৰিব, কিন্তু ওলাই যাব নোৱাৰে। এনেকুৱা মন্তব্য যদি আকৌ নামনি অসমক লৈ কেতিয়াবা কটু মন্তব্য দিয়ে, তেতিয়াহ'লে তেওঁ প্ৰৱেশ কৰিলে নামনি অসমত কেতিয়াও ওলাই যাব নোৱাৰিব। এইটো আমাৰ কলিতাঐক্য ছাত্ৰ সন্থাৰ স্পষ্ট কথা। সন্থাটোৱে ইতিমধ্যে চাপৰ থানাত মৃণাল শইকীয়াৰ বিৰুদ্ধে ৰুজু কৰিছে গোচৰ। কেৱল চাপৰতেই নহয়, ৰাজ্যৰ আন বহুকেইখন থানাতো FIR দিয়া হৈছে মৃণাল শইকীয়াৰ বিৰুদ্ধে। মুখ্যমন্ত্ৰী কঠোৰ হলে বিপদত পৰিব পাৰে মৃণাল শইকীয়া। খুমটাইৰ পৰা বেদাংগতা মুলি DY365।